ভোৰাগাঁও কলেজৰ অনুৰাধা কলিতা। কথা অৰূপ কুমাৰ পাটৰ। আবৃত্তি নৱ আৰু ৰবি শংকৰ। অৰূপ, তই ইয়াতে বহি আছ? আৰে মন মাৰি আছ যে, কিবা হৈছে নেকি তোৰ? নৱ, আহ বচোন। নাই এনেই অতীতৰ স্মৃতি এটাই বৰকৈ আমনি কৰি আছে। ভাবিছোঁ তাক এটা কবিতাৰ ৰূপ দিওঁ। আৰে তেন্তে শুনাই দে মোকো। ভোৰাগাঁও কলেজৰ অনুৰাধা কলিতা। তুমি ভালেই আছানে? বহুদিনেই হ'ল তোমাক লগ নোপোৱা, তোমাৰ সৈতে কথা নপতা। আজিও সেই দিনটোলৈ মনত পৰেনে তোমাৰ? নীলা চিয়াহীৰে লিখি তোমালৈ দিয়া প্ৰথম চিঠিখনৰ কথা। বগলী ঠেঙীয়া আখৰকেইটা দেখি তুমি যে হাঁহিছিলা, আৰু মই যে তোমাক চাই আছিলোঁ নীৰৱে। ভাল পোৱাবোৰ চকুতে থোৱা, সাধনাবোৰ তোমাৰে হোৱা। অনুৰাধা কলিতা, তুমি ভালে আছানে? সকলো ঠিকেই আছেনে? তোমাৰ হাঁহি, তোমাৰ খং, তোমাৰ অভিমান ইত্যাদিবোৰ। তুমি এতিয়া তোমাৰ নতুন প্ৰেমিকৰ সৈতে সুখী ন? নদী সাগৰ আকাশ ডাৱৰ আজি তোমাৰ নামত, চেহ, ময়ো যে আৰু এইবোৰ কথা তোমাক কিয় বা সুধিছোঁ? জানো জানা তুমি হোৱা, তুমি হোৱা, তুমি হোৱা। ময়ো যে পাগল। মই পাগল হৈছোঁ অনুৰাধা, তোমাক হেৰুৱাই। তোমাৰ প্ৰেমত পৰা দিনৰ পৰাই শব্দৰ সতে যুঁজি কবিতা লিখিবলৈ ল'লোঁ, আৰু বেসুৰা কণ্ঠত গাবলৈ লৈছিলোঁ জুবিনদাৰ ৰোমান্টিক গানবোৰ। যদিও মিলা নাছিল সুৰ, তাল, লয়। সুখী হৈয়ে ৰোৱা মই অবিহনে, এয়া মোৰে শুভ কামনা। লাহে লাহে আঁতৰাই আনি ললো মই মোক তোমাৰ পৰা। তাৰপিছত আৰু কি? আজিও সেই গীতবোৰে মোক কন্দুৱাই থাকে। কেতিয়াবা উজাগৰি ৰাতি কটাও জান তাইৰ ছবিখনি চাই চাই। বাৰু ঠিক আছে, এতিয়া পিছৰখিনি। অনুৰাধা, মই সঁচাকৈ পাগল হৈছোঁ। দিন ৰাতি মোৰ সকলো এক। এতিয়া থাকিবলৈ মোৰ ঘৰৰ অভাৱ নাই। কেতিয়াবা যদি ডাষ্টবিনৰ কাষত, আৰু কেতিয়াবা মহানগৰৰ গলিটোৰ পথৰ দাঁতিটোতে পৰি থাকোঁ। আজি মোৰ কোনো ভয় নাই ৰ'দ, বতাহ, বৰষুণ, ধুমুহালৈ। কাৰণ ভঙা হৃদয়খনক কোনে ভাঙিব টুকুৰা টুকুৰ কৰি আৰু দুনাই। মোৰ বাবে তুমি আজুৰি নিচিঙিব তোমাৰ পদূলিৰ ৰজনী গন্ধা। মোৰ বাবে তুমি
আজুৰি নিচিঙিব তোমাৰ পদূলি